জীৱনত বহুত ধুমুহা আহিব পাৰে। আপুনি মোৰ লগত সদায় এনেকৈ থাকিবনে? গুণগুণক লৈ মোৰ অকণো আপত্তি নাই। আটাইতকৈ ডাঙৰ কথাটো কি জানে, ঘৰৰ বাকী মানুহবোৰেও গুণগুণকো বুজি উঠিছে। আপত্তি নাই বুজিলো, কিন্তু এটা সত্য জনাৰ পিছত সেই গুণগুণৰ প্ৰতি ঘৰখনৰ মানুহবোৰৰ আপত্তি বাঢ়িব নেকি? সত্য কি সত্য? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।